রাজ্য সরকারে মহাপুরুষ শ্রী শ্রী মাধবদেবৰ তিৰুবাপিটি উপলক্ষে 14 ছেপ্টেম্বৰৰ পৰিৱৰ্তে 15 ছেপ্টেম্বৰত বন্ধ ঘোষণা কৰিছে। পূৰ্বৰ অধিৱেশনত এই সীমিত বন্ধটো 14 ছেপ্টেম্বৰত দিয়া হৈছিল। নাগৰিকত্ব সংশোধনী আইন 2019ৰ সাংবিধানিক বৈধতাক প্ৰত্যাহ্বান জনাই দাখিল কৰা 2 শতাধিক আবেদনৰ শুনানি গ্ৰহণকালি উচ্চতম ন্যায়ালয়ত আৰম্ভ হয়। মুখ্য ন্যায়াধীশ ইউ ললিত আৰু ন্যায়াধীশ ৰবীন্দ্ৰ ভাটৰ খণ্ড বিচাৰপীঠে কালি শুনানি গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰে। বিভিন্ন পক্ষৰ অধিবক্তাই নিজৰ মতামত প্ৰকাশ কৰাৰ পাছত বিচাৰপীঠখনে অহা 31 অক্টোবৰত ওচৰটোৰ শুনানি পুনৰ গ্ৰহণৰ সিদ্ধান্ত লয়। আনহাতে বিচাৰপীঠখনে অসম আৰু ত্ৰিপুৰা চৰকাৰক সুকীয়াকৈ শপতনামা দাখিল কৰিবলৈ নিৰ্দেশ দিয়ে। লেখ আবেদনৰ প্ৰত্যুত্তৰ হিচাপে চৰকাৰ দুখনে এই পৰ্যন্ত কোনো শপতনামা দাখিল নকৰাৰ পৰিপ্ৰেক্ষিতত বিচাৰপীঠখনে এই নিৰ্দেশ দিয়ে। গোচৰটোৰ গুৰুত্বলৈ চাই প্ৰয়োজন সাপেক্ষে 3জনীয়া বিচাৰপীঠলৈ গোচৰটো প্ৰেৰণৰ চিন্তা চৰ্চা কৰিব বুলিও মুখ্য ন্যায়াধীশে প্ৰকাশ কৰে। কালি শুনানি গ্ৰহণৰ অন্তত বিচাৰপীঠখনে পৰৱৰ্তী শুনানি কেনেদৰে গ্ৰহণ কৰা হ'ব সেই বিষয়ে ৰূপৰেখা প্ৰস্তুত কৰিবলৈ চলিচিটৰ জেনেৰেলক দায়িত্ব দিয়ে। ন্যায়ালয়ৰ পূৰ্বৰ নিৰ্দেশৰ আধাৰত অসম আৰু ত্ৰিপুৰাৰ বাবে শুনানিৰ সুকীয়া সময় নিৰ্ধাৰণ কৰা হ'ব বুলিও তেওঁ প্ৰকাশ কৰে। উল্লেখযোগ্য যে উচ্চতম ন্যায়ালয়ত দাখিল কৰা এই আবেদনসমূহৰ শুনানি গ্ৰহণত কোভিড পৰিস্থিতিৰ বাবে বিলম্ব হৈছিল। পৰৱৰ্তী পৰ্যায়ত উচ্চতম ন্যায়ালয়ে এই সকলো আবেদন একত্ৰিত কৰি শুনানি গ্ৰহণৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। মহানগৰ আৰক্ষীয়ে চৰকাৰী চাকৰিৰ টোপ দি ধন সংগ্ৰহ কৰা কাৰ্যৰ সৈতে জড়িত এটা দালাল চক্ৰক কালি উৎখাত কৰে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহি গুৱাহাটীৰ হেঙেৰাবাৰী এলেকাৰ বৰবাৰীৰ VIP ৰোডত থকা এটা গেষ্ট হাউচত বাহৰ পাতি থকা 7জন দালালক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। অৱশ্যে দালাল চক্ৰটোৰ মূল অভিযুক্ত ৰফিকুল হুছেইনকে ধৰি 3জন সদস্য বৰ্তমান পলাতক অৱস্থাত আছে। আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হোৱা অভিযুক্তকেইজন হ'ল গুৱাহাটীৰ কাইলিপাৰাৰ নয়ন শইকীয়া, বশিষ্ঠৰ জয়ন্ত ডেকা, মঙলদৈৰ চিৰাজুল হক, নলবাৰীৰ গোবিন্দ চৌধুৰী, নূৰ ইছলাম আহমেদ আৰু প্ৰাঞ্জল বৰ্মন আৰু গোৱালপাৰাৰ জয়ন্ত দাস। এই অভিযানত আৰক্ষীয়ে লেপটপ, প্ৰিণ্টাৰ, পাছবুক, আধাৰ কাৰ্ড আদি ভালেমান সামগ্ৰী জব্দ কৰিছে। মহানগৰ আৰক্ষীৰ এটা শীৰ্ষ সূত্ৰই জানিবলৈ দিয়া মতে গুৱাহাটী উচ্চ ন্যায়ালয়ত ৰুজু হৈ থকা এখন লেখ আবেদনৰ ভিত্তিত চাকৰি দিয়াৰ নামত দালাল চক্ৰটোৱে জিলাই জিলাই সংশ্লিষ্ট প্ৰাৰ্থীসকলৰ পৰা ধন সংগ্ৰহৰ জৰিয়তে ভুৱা নিযুক্তি পত্ৰ প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল। দিছপুৰ থানাই আটকাধীন লোককেইজনক আদালতত হাজিৰ কৰোৱাৰ পাছত আদালতে ইয়াৰে 3জনক 3দিনৰ বাবে আৰক্ষীৰ জিম্মাত দিয়াৰ বিপৰীতে আন 4জনক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। দেশৰ স্বাস্থ্যখণ্ডৰ ব্যয়ত চৰকাৰৰ অংশীদাৰিত্ব 2013-14 বৰ্ষৰ 28.6% পৰা 2018-19 বৰ্ষত 40.9% বৃদ্ধি পাইছে। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে এই সন্দৰ্ভত কালি জাৰি কৰা ৰাষ্ট্ৰীয় স্বাস্থ্য পূৰ্বানুমান অনুসৰি স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত জনমূৰি চৰকাৰী ব্যয় 2013-14 বৰ্ষৰ তুলনাত 74% বৃদ্ধি পাইছে। পূৰ্বানুমানৰ তথ্য অনুসৰি 2013-14 বৰ্ষত স্বাস্থ্যসেৱা খণ্ডত জনমূৰি চৰকাৰী ব্যয় 1,042 টকা আছিল আৰু সম্প্ৰতি এই পৰিমাণ 1,815 টকালৈ বৃদ্ধি পাইছে। স্বাস্থ্যসেৱা খণ্ডৰ ব্যয়ৰ ক্ষেত্ৰত চৰকাৰৰ অংশীদাৰিত্ব 2013-14 বৰ্ষত 23.2% পৰা বৃদ্ধি পাই 2018-19 বৰ্ষত 34.5% হৈছে। একেদৰে প্ৰাথমিক স্বাস্থ্যসেৱাৰ ক্ষেত্ৰতো চৰকাৰী ব্যয় বৃদ্ধিৰ হাৰ পাইছে। 2013-14 বৰ্ষত প্ৰাথমিক স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত চৰকাৰী ব্যয় প্ৰায় 51% আছিল আৰু ইয়াৰ হাৰ 2018-19 বৰ্ষত 55% উঠি গৈছে। আনহাতে 2013-14 চনৰ পাছত স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত ব্যক্তিগত জনমূৰি ব্যয় 8% হ্ৰাস পাইছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কালি নতুন দিল্লীত নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেইফিঅ'ৰ নেতৃত্বত যোৱা নগৰ ৰাজনৈতিক দলসমূহৰ নেতৃবৃন্দৰ সৈতে আলোচনাত মিলিত হয়। বৈঠকৰ অন্তত গৃহ মন্ত্ৰালয়ৰ মুখপাত্ৰই টুইটাৰৰ জৰিয়তে প্ৰকাশ কৰা অনুসৰি কেইবাবছৰো ধৰি নগা সমস্যাসমূহৰ সন্দৰ্ভত আলোচনা চলাই থকা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বাঞ্চলক শান্তিপূৰ্ণ আৰু সমৃদ্ধিশালী হিচাপে গঢ়ি তুলিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিছে। কেন্দ্ৰীয় চৰকাৰে নগা স্বাৰ্থজড়িত ভালেমান সমস্যা সংশ্লিষ্ট সকলো পক্ষকে সন্তুষ্ট কৰিব পৰাকৈ সমাধানৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে বুলি উল্লেখ কৰি মুখপাত্ৰগৰাকীয়ে কয় যে আলোচনা এতিয়াও অব্যাহত আছে আৰু সেয়েহে বিষয়সমূহৰ সম্ভৱপৰ সমাধানসমূহ এতিয়াও প্ৰকাশ কৰিব পৰা নাযায়। ৰাজ্য চৰকাৰী বিদ্যালয়সমূহত মাধ্যম সলনি কৰাৰ বাবে চৰকাৰে কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই। শিক্ষামন্ত্ৰী ডক্টৰ ৰমেশ পেগুৱে কালি বিধানসভাত এই কথা স্পষ্ট কৰে। তেওঁ লগতে কয় যে শিক্ষাৰ মাধ্যম মাতৃভাষা হৈয়ে থাকিব যদিও তৃতীয় শ্ৰেণীৰ পৰা অংক আৰু বিজ্ঞান ইংৰাজীত পঢ়োৱাৰ সিদ্ধান্ত লোৱা হৈছে। ৰাষ্ট্ৰীয় শিক্ষানীতি অনুসৰি শিক্ষাৰ্থীক ভৱিষ্যতৰ বাবে সাজু কৰিবলৈ এই সিদ্ধান্ত গ্ৰহণ কৰা বুলিও তেওঁ লগতে উল্লেখ কৰে। তেওঁ কয় যে পাঠ্যপুথি
যি ভাষাতে নাথাকক কিয় শিক্ষকৰ কথা শিক্ষাৰ্থীৰ বোধগম্য হ'ব লাগে। তেওঁ লগতে উল্লেখ কৰে যে মাধ্যম মানে কেৱল কিতাপৰ লিখিত ভাষা নহয়, এই ক্ষেত্ৰত উদাহৰণ হ ব্যাখ্যা দিয়াৰো তেওঁ চেষ্টা কৰে।